ধিং এক্সপ্ৰেছ হিমা দাসৰ গাঁৱৰ নামঘৰত সোমবাৰে নিশা প্ৰদৰ্শিত হয় ভাওনা। অসম চৰকাৰৰ অৰ্থ সাহায্যৰে পুনৰনিৰ্মাণ কৰা স্বৰ্ণকন্যা হিমা দাসৰ গাঁৱৰ নামঘৰটি সোমবাৰে আসন প্ৰতিষ্ঠা অনুষ্ঠানত অংশ লয় মাজুলীৰ আউনীআটী সত্ৰৰ সত্ৰাধিকাৰ ডঃ পীতাম্বৰ দেৱ গোস্বামীয়ে। এই উপলক্ষে নিশা মাজুলীৰ আউনীআটীৰ পৰা অহা শিল্পীসকলে ভাওনা প্ৰদৰ্শন কৰে। ভাওনা পৰিৱেশনৰ এই অনুষ্ঠানত হিমাই নিজেই ভকত বৈষ্ণৱসকলক আপ্যায়ন কৰে। হিমা দাসৰ ধিঙৰ জন্মস্থান তিনিনাও কান্ধুলিমাৰী গাঁৱৰ নামঘৰৰ প্ৰতিষ্ঠা দিৱস উপলক্ষে আয়োজিত এই বিশেষ অনুষ্ঠানৰ উদ্বোধন কৰে কেন্দ্ৰীয় মন্ত্ৰী কিৰেণ ৰিজিজুৱে। অনুষ্ঠানত নগাঁও সদৰ সমষ্টিৰ বিধায়ক ৰূপক শৰ্মায়ো অংশগ্ৰহণ কৰে। নামঘৰত প্ৰদৰ্শিত এই ভাওনা উপভোগ কৰি আপ্লুত হৈ পৰে স্থানীয় লোকসকল। ঢিঙৰ পৰা জয়দেৱ দাসৰ ৰিপৰ্ট, মাই নিউজ এনি।